সকলোকে শুভ অষ্টমী। মা দুৰ্গাই সকলোৰে মনোবাঞ্ছা পূৰণ কৰক। কালি ৰাতি এখেতৰ নাইট ডিউটি আছিলে, এতিয়া আজি ৰাতিপুৱা 7টা বজাত আহি পাইছেহি। আহি পাই আকৌ ছোৱালীক জগাই আছে, অফিচৰ পৰা কিবা গিফ্ট এটা দিছিলে নৱৰাত্ৰি বুলি, সেয়েহে গিফ্টটো দেখুৱাই লৈ তাইক বাৰে বাৰে জগাই আছে গিফ্টটো খুলিবৰ কাৰণে। তাই এইফালে টোপনি ভঙাই নাই, স্কুল বন্ধ থাকিলে অকণমান দেৰিকৈ উঠে। তেওঁ নিজে ডিউটিৰ পৰা আহিল কাৰণে ছোৱালীকো জগাই আছে, ইমান যে লাগি থাকিব পাৰে নহয়। ময়ো আজি অষ্টমী আছিল কাৰণে সোনকালে উঠি ঘৰৰ কামখিনি কৰি ল'লোঁ। তাইকো গা পা ধুৱাই কেইটামান ভাত খুৱাই দিলোঁ আৰু এইফালে ধুনীয়াকৈ তাই ড্ৰয়িং কৰি আছে। কামৰ সময়তে আকৌ এইফালে পাৰ্চেল এটাও আহিলে। পাৰ্চেলটো আনি লৈ মই বোলো এতিয়া নুখোলোঁ, পাছত আহি খুলিম, কাৰণ মই আকৌ দোকানলৈ যাব লাগিব বস্তু কেইটামান আনিবলৈ। এওঁক কালি আনিবলৈ কৈছিলোঁ কিন্তু নাইট ডিউটি থকাৰ বাবে তেওঁ আনিবলৈ পাহৰি থাকিলে আৰু ৰাতিপুৱা ইমান সোনকালে নুখুলেই দোকান। সেয়েহে ময়ে ঘৰৰ কামখিনি কৰি লৈ বোলো মই নিজেই গৈ লৈ আহোঁগৈ, কাৰণ তেওঁ আকৌ শুইছে, এতিয়া উঠাবলৈও বেয়া লাগে, ৰাতিটো শোৱা নাই। এওঁ ডিউটি থাকিলে পিছত মোৰো ৰাতি শোৱা নহয়, কিবা ভয় ভয় লাগি থাকে, কোনোবা আহিব আহিব যেন লাগি থাকে মানে। আৰু এয়া চাওকচোন চুলিখিনি ইমান ধুনীয়াকৈ ৰ'দত জিলিকি উঠিছে। ভিতৰত ৰ'দ নপৰে কাৰণে মই ভিডিঅ' কৰোঁতে সেইদিনাখন তেনেকৈ আপোনালোকে চাগে গম পোৱা নাছিলে, এতিয়া দেখিছেনে ইমান ধুনীয়া কালাৰ হৈছে, ৰ'দত খুব ধুনীয়া জিলিকে। আৰু এয়া চাওকচোন লৰালৰি কোবতে মানে কাণফুলিযোৰ পিন্ধিবলৈ পাহৰিয়ে থাকিলোঁ। অ'টোত যাওঁ বুলি ভাবিছিলোঁ কিন্তু আহি পাই দেখিলোঁ ইয়াত এখনো অ'টো নাই, চাওকচোন গাড়ী এখনো নাই। ফাইনেলি এখন অ'টো যেনে তেনে পালোঁ আৰু সেইখনতে গুচি আহিলোঁ। ইমান ৰ'দ দিছে সেয়েহে ছোৱালীক নানিলোঁ, তাইক ঘৰতে থৈ আহিছোঁ। প্ৰথমতে ফল মূলৰ দোকানখনতে সোমাই ইয়াৰ পৰা ফল মূল কেইটামান লৈ ল'লোঁ শৰাই দিবলৈ বুলি। তাৰপাছত ধূপ চাকি তেল সকলোবিলাক লৈ ল'লোঁ, এইফালে এতিয়া লৈ ঘৰলৈ গৈ আছোঁ। তাৰপিছত আকৌ জালি আহিব লাগিব চাকি জ্বলাবলৈ, ভাগৰ লাগি গৈছে, একো খোৱাও নাই যে এইকেইদিন, আৰু এদিন আছে, আজি দিনটো গ'লে কাইলৈ বাৰু খাবলৈ পাৰিম। চ' এতিয়া ঘৰ গৈ আছোঁ, তাৰপিছত আকৌ মন্দিৰলৈ আহিম চাকি জ্বলাবলৈ। চাকি জ্বলাবলৈ যাম কাৰণে চাদৰ মেখেলাযোৰে পিন্ধি ল'লোঁ, নতুন কাপোৰ নহয় বাৰু পুৰণাই হয়। দেউতাৰ ৰিটায়াৰমেণ্টৰ সময়ত যেতিয়া প্ৰথম পইচা পাইছিলে, পেঞ্চনৰ পইচা পাইছিলে, তেতিয়া মোক 5 যোৰ কাপোৰ কিনি দিছিলে। তাৰে মাজৰে এইযোৰ কাপোৰ মোৰ খুব প্ৰিয় আছিলে আৰু বাকীকেইযোৰ কটনৰ আছিলে, খুব কম দামতে কিনি দিছিলে। সেয়েহে মই কাপোৰযোৰ খুব সযতনে ৰাখিছোঁ এতিয়া, পিছে দেউতা নাই কিন্তু তেওঁ দিয়া স্মৃতিবোৰ এনেকৈ সাঁচি ৰাখিছোঁ। আৰু কাপোৰযোৰ কেনেকুৱা লাগিছে মোক কমেণ্ট কৰি জনাবলৈ নাপাহৰিব। আৰু পিন্ধিবলৈ ইমান ভালকৈ নাজানো, চিম্পুলকৈ তেনেকৈ ওলাইছোঁ, অসমীয়া গহনা এটা আছিলে সেইটোও পিন্ধি লৈছোঁ। খুব গৰম পৰিছে, ইমান গৰমত মানে এইবোৰ পিন্ধিবলৈ মনেই নাযায়, তথাপিতো পূজা বুলি আৰু চাকি জ্বলাবলৈ যাম যিহেতু ভগৱানৰ ওচৰত, চাদৰ মেখেলাযোৰ পিন্ধি গ'লোঁ। আৰু এইফালে সকলোৱে চাকি জ্বলাই হৈছে, আমাৰো আহোঁতে অকণমান দেৰিয়ে হৈ গ'ল। তাৰপাছত আমি যেনিবা খিচিৰিও খাবলৈ পালোঁ, খিচিৰি খাই মেলি লৈ আমি ঘৰলৈ আহিলোঁ। লগতে আজিৰ দিনটোৰ কেইকবিমান ফটো আপোনালোকৰ লগত শ্বেয়াৰ কৰিলোঁ আৰু শেষত শাৰদীয় দুৰ্গা পূজাৰ সকলোলৈকে শুভেচ্ছা জনাই আজিৰ ভিডিঅ'টো ইমানতে সামৰণি মাৰিছোঁ। আশা কৰিছোঁ ভিডিঅ'টো চাই নিশ্চয় ভাল পালে। তেতিয়াহ'লে আজিলৈ বাই, পুনৰ লগ পাম নতুন এটা ভিডিঅ'ৰ সৈতে। ভিডিঅ'টো শেষলৈকে চোৱাৰ বাবে বহুত বহুত ধন্যবাদ।